ৰাজ্যত ভয়াৱহভাৱে শিপাইছে অবৈধ গৰু ব্যৱসায়। বিশ্বনাথত শুকুৰবাৰে নিশা ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ অভিযানত পোহৰ লৈ আহিল এই ভয়ংকৰ দৃশ্য। এই ট্ৰাক দুখনলৈ মন কৰক, AS01JC7624, আনখন মালবাহী ট্ৰাক হৈছে NL01K5591। আৰু এই দুখন বৃহৎ মালবাহী ট্ৰাকৰ ভিতৰত আছে গৰু। প্ৰত্যেকখন ট্ৰাকত আছে 20টাতকৈও অধিক গৰু। আৰু এই গৰুসমূহ নি থকা হৈছিল লখিমপুৰৰ পৰা নগাঁৱলৈ, তাকো অবৈধভাৱে। কিন্তু আৰক্ষীৰ সন্মুখতে প্ৰায়ে এই ট্ৰাকসমূহ পাৰ হৈ যায়, তথাপিও কিন্তু হাত সাৱটি বহি থাকে আৰক্ষী। আৰু আৰক্ষীয়ে কৰিব নোৱাৰা কাম কৰি দেখুৱালে ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ বিশ্বনাথ জিলাই। আৰু নিশা অভিযান চলাই জব্দ কৰিলে 61টাকৈ অবৈধ গৰু আৰু চমজাই দিলে বিশ্বনাথ আৰক্ষীক। উল্লেখযোগ্য যে ৰাজ্যত এতিয়া ভয়াৱহভাৱে শিপোৱা গৰু ব্যৱসায় আৰক্ষীৰ সন্মুখ দিয়ে। এনেধৰণে গৰু ব্যৱসায়ীয়ে বাহনসমূহ পাৰ কৰে যদিও হাত সাৱটি বহি থাকে আৰক্ষী। ব্যুৰো ৰিপৰ্ট, টাইম 8।